বাক্সার বরমার রাজপথত ওলাল কুসিয়া কুসিয়া ধরবলে পথচারীর হেতাও পড়া যেনেক পারে ধরেছে ধরেছে বিরাল্লিশ কেজি কুসিয়া ধরবলে রাইজে হেতাও পড়া লগাইছে রাজপথক কুসিয়া ধরে রাইজে উদঙালে উন্নয়নের ফুপুলা স্বরূপ বরমার অতি ব্যস্ত চারিআলিত রাইজে বহুদিন ধরে যাতায়াতের নামত জমর যাতনা ভোগ করে আহিছে চারিআলির প্রতিটি দিকলৈ যাবলৈ উপায় নাই চারিওফালে পথত প্রকাণ্ড গাত এই প্রকাণ্ড গাতত পৰি প্রতিদিনে বাইক ই রিক্সা দুর্ঘটনা পতিত হৈ আহিছে বিৰাল্লিশ কেজি কুসিয়ালৈ বজাৰলৈ আহিছিল এজন ব্যৱসায়ী কিন্তু বৰমাৰ চাৰিআলিত থকা পুখুৰী হতীত গাতত বাগৰি পৰে ই রিক্সাখন ই রিক্সাত থকা বিৰাল্লিশ কেজি কুসিয়া পুখুৰী হতীত গাতৰ ওপৰত পৰি কুসিয়াৰে ভৰ্তি হৈ পৰে পিছত পথচাৰীসকলে কুসিয়া ধৰি সহায় কৰি দিয়ে কুসিয়াৰ ব্যৱসায়ীগৰাকীক এই দৃশ্যই যথেষ্ট আমোদ দিয়ে পথচাৰীক প্ৰতিদিনে এনে দুৰ্ঘটনা হৈ থকাৰ পিছতো কিন্তু কোনো ব্যৱস্থা লোৱা নাই বিভাগীয় কৰ্তৃপক্ষই নলাহীন বৰমাত পানীৰে পৰিপূৰ্ণ গাত অতি শীঘ্ৰে মেৰামতি কৰিবলৈ দাবী ৰাইজৰ মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বাক্সাৰ বৰমাৰ ৰাজপথত ওলাল কুসিয়া কুসিয়া ধৰিবলৈ পথচাৰীৰ হেতাও পৰা যেনেক পাৰে ধৰিছেহে ধৰিছে বিৰাল্লিশ কেজি কুসিয়া ধৰিবলৈ ৰাইজে হেতাও পৰা লগাইছে ৰাজপথক কুসিয়া ধৰি ৰাইজে উদঙালে উন্নয়নৰ ফুপুলা স্বৰূপ বৰমাৰ অতি ব্যস্ত চাৰিআলিত ৰাইজে বহুদিন ধৰি যাতায়াতৰ নামত জমৰ যাতনা ভোগ কৰি আহিছে চাৰিআলিৰ প্ৰতিটো দিশলৈ যাবলৈ উপায় নাই চাৰিওফালে পথত প্ৰকাণ্ড গাত এই প্ৰকাণ্ড গাতত পৰি প্ৰতিদিনে বাইক ই ৰিক্সা দুৰ্ঘটনা পতিত হৈ আহিছে বিৰাল্লিশ কেজি কুসিয়ালৈ বজাৰলৈ আহিছিল এজন ব্যৱসায়ী কিন্তু বৰমাৰ চাৰিআলিত থকা পুখুৰী হতীত গাতত বাগৰি পৰে ই ৰিক্সাখন ই ৰিক্সাত থকা বিৰাল্লিশ কেজি কুসিয়া পুখুৰী হতীত গাতৰ ওপৰত পৰি কুসিয়াৰে ভৰ্তি হৈ পৰে পিছত পথচাৰীসকলে কুসিয়া ধৰি সহায় কৰি দিয়ে কুসিয়াৰ ব্যৱসায়ীগৰাকীক এই দৃশ্যই যথেষ্ট আমোদ দিয়ে পথচাৰীক প্ৰতিদিনে এনে দুৰ্ঘটনা হৈ থকাৰ পিছতো কিন্তু কোনো ব্যৱস্থা লোৱা নাই বিভাগীয় কৰ্তৃপক্ষই নলাহীন বৰমাত পানীৰে পৰিপূৰ্ণ গাত অতি শীঘ্ৰে মেৰামতি কৰিবলৈ দাবী ৰাইজৰ মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট